আজি তোমালোকে সন্ধি আৰু সমাসৰ পাৰ্থক্য চোৱা। নাম্বাৰ ওৱান পইণ্টটো চোৱা, দুই বা ততোধিক পদ বা পদ থকা বাক্য বা বাক্যাংশ লগ লাগি এক পদ হ'লেই সমাস হয়। তাৰ মানে সমাসত দুটা বা ততোধিক পদ থাকিব, যেনে বেগেনাৰ এটা পদ, নিচিনা এটা পদ, বুল এটা পদ, জাৰ এটা পদ, এই গোটেইকেইটা পদ লগ লাগি এক পদ হৈছে কি, বেঙেনা বুলীয়া। কিন্তু সন্ধি ইমানবোৰ পদ নাথাকে, সন্ধিত মাত্ৰ দুটা পদ থাকে, যেনে দুই। সেইকাৰণে কি বুলি কৈছে, দুই পদ বা প্ৰত্যয়ৰ মাজতহে সন্ধি হয়, মাত্ৰ দুটা পদ বা প্ৰত্যয়ৰ মাজতহে সন্ধি হয়, আৰু সন্ধিত পদকেইটাৰ অৰ্থৰ কোনো পৰিৱৰ্তন নহয়, যেনে দেৱ যোগ অসুৰ, দেৱাসুৰ, এই দুটা পদৰ মাজতহে সন্ধি হৈছে। সমাস হ'বলৈ হ'লে খালি দুটা বা তাতকৈ অধিক পদো থাকিব পাৰে। নেক্সট ছেকেণ্ড পইণ্টটো চোৱা, সমাস হ'লে কেতিয়াবা পদবোৰে প্ৰকৃত অৰ্থ এৰি অন্য অৰ্থ বুজায়, যেনে বিন আছে পানীত যাৰ তেওঁ বিনা পানী। ইয়াত বিনা পানী শব্দটোৱে সৰস্বতীক বুজাইছে। যাৰ হাতত বিন আছে সকলোকে নুবুজাই কাক বুজাইছে, কেৱল মাত্ৰ সৰস্বতীক বুজাইছে। বিন আৰু পানীৰ অৰ্থ নাথাকি বিনা পানী শব্দই কাক বুজাইছে, সৰস্বতীকহে বুজাইছে। কিন্তু সন্ধিত শব্দকেইটাৰ অৰ্থৰ কোনো লৰচৰ নহয়, সন্ধিত কিন্তু শব্দকেইটাৰ অৰ্থৰ লৰচৰ নহয়, যেনে নদী যোগ অম্বু নদ্যম্বু, ইয়াত নদী শব্দটোৱে নদীৰ পানীকে বুজাইছে, বেলেগ একো বুজোৱা নাই। নাম্বাৰ থ্ৰী পইণ্টটো চোৱা, সমাসত পদবোৰৰ বিভক্তি চিন লুপ্ত হয়, সমাসত পদবোৰৰ বিভক্তি চিনটো নাইকিয়া হৈ যায়, যেনে মনেৰে সজা মনে সজা, হাতেৰে সজা হাতে সজা, ঘৰত উপজা ঘৰ উপজা, হাতেৰে সজা হাতে সজা, ৰে বিভক্তিটো নাইকিয়া হৈ গৈছে। ঘৰত উপজা ঘৰ উপজা, ত সপ্তমী বিভক্তিৰ চিনটো নাইকিয়া হৈ গৈছে। কিন্তু কিন্তু সন্ধিত বিভক্তি পত্ৰ আদি কেতিয়াও লোপ নহয়, যেনে নমজোকাৰ নমস্কাৰ, হাত যোগ এদি হাতে দি, এ বিভক্তিৰ চিনটো হাতে দি তাতে বিভক্তিৰ চিন লগ লাগিছে। নাম্বাৰ ফ'ৰ পইণ্টটো চোৱা, সমাস হ'বলগীয়া পদবিলাকৰ ব্যাসবাক্যৰ অনেক পদ লোপ হয়। এতিয়া ব্যাসবাক্য কোনটো, বিনা আছে পানীত যাৰ, সেইটো ব্যাসবাক্য বিনা পানীত। সেই ৱৰ্ডটো বিনা পানী ৱৰ্ডটো হওঁতে ব্যাসবাক্যৰ বহুতো পদ নাইকিয়া হৈ গ'ল, যেনে বেঙেনাৰ নিচিনা বুল যাৰ, নিচিনা পদটো নাইকিয়া হৈ গ'ল, যাৰ পদটো নাইকিয়া হৈ গ'ল, সি পদটো নাইকিয়া হৈ গ'ল। সেইকাৰণে কি বুলি কৈছে, যে সমাস হ'বলগীয়া পদবিলাকৰ ব্যাসবাক্যৰ অনেক পদ লোপ হয়, নাইকিয়া হৈ যায়, যেনে হাতীৰ কাণ, বেঙেনাৰ নিচিনা বুলজাৰ, বেঙেনা বুলীয়া, এইবিলাক পদ নাইকিয়া হৈ গৈছে। কিন্তু সমাসত সন্ধিত বিভিন্ন অৰ্থৰ পদ শব্দ পত্ৰই একেভাৱেই জোৰা লাগে, একো পদ লুপ্ত হৈ নাযায়, যেনে নৰক যোগ অসুৰ নৰকাসুৰ, একোৱে নাইকিয়া হৈ নাযায়, সকলোবিলাক পদ একেভাৱেই জোৰা লাগে। এই হৈছে সন্ধি আৰু সমাসৰ পাৰ্থক্য।